মই শিৱসাগৰত বহি থাকিমেই। শিৱসাগৰ দোকানত মই কাম খতি কৰি নবহোঁ নহয়। মই যেতিয়া কি কয় কাম নাথাকে, মই যেতিয়া দোকানত যোৱাটো কিমান অপৰাধ নেকি। এতিয়া মনোৰঞ্জন তালুকদাৰে ভাবিছে তেওঁ তাৰমানে এম এল এ হৈছে, মানে তেওঁ এটা ভগৱান হৈ গৈছে। এতিয়া শিৱসাগৰ নিচিনা সৰু মানুহক তেওঁ তাৰমানে তুচ্ছ তাচ্ছল্য কৰিছে। এতিয়া মই যদি এতিয়া আপোনাৰ যদি স্কুটাৰত যদি ঘূৰোঁ, সেইটো যদি মনোৰঞ্জন তালুকদাৰে যদি কয় বোলে ফণীভূষণ চৌধুৰীয়ে অমুকৰ স্কুটাৰৰ পিছত ঘূৰাই ফুৰিছে, এইটো কি সভা পাব নেকি? এতিয়া তাৰমানে মই কৈছোঁ, মই এম পি হওঁ নহওঁ মই পিছৰ কথা, কিন্তু মই শিৱসাগৰ দোকানত বহিমেই, মই ই ৰিক্সাত উঠিমেই, মই ৰিক্সাত উঠিমেই, মই টেম্পুত উঠিমেই, মই তাৰমানে এই শিৱ কি কয় আগৰ যি মোৰ যিটো তাৰমানে মোৰ দৈনন্দিন জীৱন যেনেদৰে যাপন কৰিছিলোঁ একেধৰণে মই এইটো কৰিছোঁ। মনোৰঞ্জন তালৈকে আজিৰ দিনটো তাৰমানে তেওঁ নিজৰ চিন্তাটো কৰক। এতিয়া তেওঁ চি পি এমৰ কি অৱস্থা হৈছে এই কথাটো তেওঁ আগতে চিন্তা কৰক। আজি চি পি এম অৱস্থা আজি আপোনালোকে চাব, এইবাৰ তেওঁ গম পাব আচলতে তেওঁ ইয়াৰ বিধায়ক হৈছে, কাৰ ভোট পাই বিধায়ক হৈছে, চি পি এমৰ ভোটেৰে বিধায়ক হৈছে নে আন কাৰোবাৰ ভোটেৰে বিধায়ক হৈছে, এই কথাটো তেওঁ এইবাৰ ইলেকশ্যনত এই সৰ্বসমষ্টিৰ পৰা ভোটেই নিৰ্ধা তেওঁ তাৰমানে উলিয়াই উদুঙাই দিব যে আচলতে তেওঁৰ চি পি এমৰ এই সৰ্বসমষ্টিত কিমান সমৰ্থক আছে, চি পি এমৰ কিমান কেডাৰ আছে। নাই নাই মোৰতো মই ৰ'ব ৰ'ব মোৰ কথাটো তেওঁ কৈছে তো মোৰ দুটা মোৰতো দুটাৰ আছে, তেওঁৰ ভোটে যদি ধৰোঁ মোৰ দুটা আছে, তেওঁৰ এটাতো নাই, তেওঁৰ সৰ্বগতে নাই, তেওঁ সৰ্বগত তেওঁ বস্তুটো যাওক। মই আপোনাক মই একদম চেলেঞ্জ দিছোঁ তেওঁলোকক, মই প্ৰত্যাহ্বান জনাইছোঁ, সৰ্বগত যদি তেওঁ এই যোৱাবাৰ বিধানসভাৰ মজি বিধানসভাৰ নিৰ্বাচনৰ সময়ত যিমান ভোট পাইছিল সেই ভোট যদি তেওঁ পাব পাৰে, তেওঁ যদি পায় তাৰপিছত মই সিদিনাই তাৰমানে মই ৰাজনৈতিক জীৱনৰ পৰা মই সন্যাস কৰোঁ। তেওঁ চতুৰ্থ স্থান নাথাকিব, মই আপোনালোকক ক'লোঁ, মই দ্বিতীয় স্থান বাদ দিয়ক, সেইটো আপোনালোকে গম পাব। তেওঁ চতুৰ্থ স্থান পায় নে নাপায় সেইটো আগতে চাই লওক। তেওঁলোকে যে তাৰমানে ইয়াত কংগ্ৰেছৰ হেৰি বিচাৰিছে, দেখোন সমৰ্থন বিচাৰিছে, তেওঁলোকৰ যদি ইমানেই যদি তেওঁলোকৰ তাৰমানে শক্তি, তেওঁলোকে কিয় নিজে অকলে নিৰ্বাচন খেলিবৰ কাৰণে শংকা বোধ কৰিছে।